নমস্কাৰ আৰম্ভ কৰিছো অপহৰণ গুৱাহাটীৰ ছাত্ৰী নিৰ্দেশৰ ঘটনাৰ কেতবোৰ নতুন মূৰ উন্মোচিত হৈছে অস্ত্ৰধাৰী দুৰ্বৃত্তই অপহৰণ কৰিছে সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকীক গাজিয়াবাদত ধৰা পৰিছে অপহৃত ছাত্ৰীৰ অৱস্থিতি ছাত্ৰীগৰাকীৰ পৰিয়ালৰ দাবী যে মিৰাটৰ দুই যুৱকে কৰিছে অপহৰণ দিল্লীলৈ ৰাওনা হৈছে বশিষ্ঠৰ আৰক্ষী উৰুকাৰ দিনৰে পৰা নিখোজ হৈ আছে সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকী চাৰিটা দিন ধৰি সন্ধানহীন হৈ আছে সপ্তম শ্ৰেণীৰ ছাত্ৰীগৰাকী ছাত্ৰীগৰাকীৰ সন্ধানত ইতিমধ্যে ধনদাবীৰ অভিযোগ উঠিছিল বশিষ্ঠ আৰক্ষীৰ বিৰুদ্ধে ছাত্ৰীগৰাকীৰ ইতিমধ্যে মোবাইল ফোন ট্ৰেচ কৰাৰ পিছতেই ছাত্ৰীগৰাকীৰ অৱস্থিতি বৰ্তমান গাজিয়াবাদত ধৰা পৰিছে ছাত্ৰীগৰাকীৰ অৱস্থিতি আৰু শেহতীয়া যি তথ্য সেই তথ্য অনুসৰি মিৰাটৰ দুই যুৱকে ছাত্ৰীগৰাকীক অপহৰণ কৰাৰ এক অভিযোগ উত্থাপন হৈছে চি চি টিভি কেমেৰাৰ ভিজুৱেলছত ধৰা পৰিছে যে দুগৰাকী যুৱকে অপহৰণ কৰি নিছে ছাত্ৰীগৰাকীক বৰ্তমানো ফোনটো ৰিং হৈ আছে বুলি জানিব পৰা গৈছে কিন্তু তাৰপিছতো ছাত্ৰীগৰাকীয়ে মোবাইলটো ৰিচিভ কৰিব পৰা নাই ছাত্ৰীগৰাকীৰ লোকেশ্যন ট্ৰেচ কৰি ইতিমধ্যে গাজিয়াবাদত অৱস্থিতি ধৰা পেলাইছে বশিষ্ঠ আৰক্ষীয়ে গুৱাহাটী ছাত্ৰীৰ নিৰ্দেশৰ সেই ঘটনাৰ নতুন মূৰ উন্মোচিত হৈছে আৰু ছাত্ৰীগৰাকীয়ে জনাইছে যে যি দুই যুৱকে তেওঁক অপহৰণ কৰি লৈ গৈছিল সেই দুই যুৱকৰ হাতত আছে এটা পিষ্টল গতিকে এনেদৰে মাৰণাস্ত্ৰ লৈ দুৰ্বৃত্তই গুৱাহাটী মহানগৰীত প্ৰৱেশ কৰা আৰু এগৰাকী ছাত্ৰী বশিষ্ঠৰ চি কে একাডেমীৰ ছাত্ৰীগৰাকীক অপহৰণ কৰা ঘটনা ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু গুৱাহাটীৰ এনেধৰণৰ একেবোৰ চাঞ্চলকৰ অপহৰণকাণ্ড পূৰ্বতেও সংঘটিত হৈ আহিছে আৰু এইবাৰ এনেধৰণৰ বশিষ্ঠৰ দৰে এটা ব্যস্ততাপূৰ্ণ অঞ্চল আৰু সেই ব্যস্ততাপূৰ্ণ অঞ্চলৰ মাজৰ পৰা এগৰাকী ছাত্ৰীক উৰুকাৰ নিশা অপহৰণ কৰি নিয়া ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে বৰ্তমান পৰিয়ালৰ লোকৰ সৈতে বশিষ্ঠ আৰক্ষী গাজিয়াবাদলৈ বুলি ৰাওনা হৈছে এতিয়া ৰাওনা হৈছে গাজিয়াবাদলৈ দীপাংকৰ দাস আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ দীপাংকৰ গাজিয়াবাদত যিহেতু বৰ্তমান এইগৰাকী ছাত্ৰীৰ অৱস্থিতি ধৰা পৰিছে শেহতীয়া আৰু কি কি তথ্য লাভ কৰা গৈছে যে বশিষ্ঠ আৰক্ষীৰ দল কেতিয়া ৰাওনা হৈছে আৰু কেতিয়ালৈ তাত উপস্থিত হ'বগৈ আৰু গাজিয়াবাদৰ কোন অঞ্চলত আছে এই ছাত্ৰীগৰাকী সেই সন্দৰ্ভত কেনেধৰণৰ তথ্য পোহৰলৈ আহিছে নিশ্চয় ৰশ্মিতা আমি প্ৰতিটো মুহূৰ্তৰ খবৰ আমি দৰ্শকসকলক জনাই আছো আৰু অপৰাধ নামা এই বিশেষ বুলেটিনৰ জৰিয়তে আমি দীপিকা ৰাউতৰ শেহতীয়া যদি খবৰ জনাওঁ তেতিয়াহ'লে গাজিয়াবাদত শেহতীয়া লোকেশ্যন আৰক্ষীয়ে টেষ্ট কৰিছিল আৰু তাৰপিছত যদি পুৱাৰ ভাগৰ পৰা যদি এতিয়ালৈ সময় চোৱা হয় তেতিয়াহ'লে 5 ঘণ্টা সময় উকলি গৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো নতুন আপডেট নাই কিন্তু আৰক্ষীয়ে কি ৰণকৌশল তৈয়াৰ কৰি কিদৰে সেইগৰাকী নিৰ্দিষ্ট ছাত্ৰীগৰাকীক উদ্ধাৰ কৰিব পাৰে সেয়া নিশ্চয় লক্ষণীয় হ'ব কিন্তু পৰিয়ালৰ মাজত কিন্তু এই মুহূৰ্ততো এক প্ৰকাৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হৈ আছে কাৰণ আমি প্ৰতিটো মুহূৰ্তৰ খবৰ জনাইছোঁ আৰু 4 দিন উকলিল আৰু উৰুকাৰ পৰা অৰ্থাৎ দেওবাৰে পুৱা 7 বজাৰ পৰা নিখোজ হৈ থকা ছাত্ৰীগৰাকী হঠাৎ ক'ত হেৰাল এক প্ৰকাৰ হাহাকাৰময় পৰিৱেশ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলত আৰু গুৱাহাটীৰ বাক্ৰা পৰা অতিকৈ ব্যস্ত অঞ্চল বশিষ্ঠ থানা সমীপতে আছে থানালৈ দৌৰি গৈ ভুক্তভোগী পৰিয়ালে যেতিয়া এফ আই আৰ দাখিল কৰিলে তাৰপিছত আৰক্ষীয়ে যিদৰে তদন্তৰ গতিটো ৰশ্মিতা ক্ষিপ্ৰতৰ কৰিব লাগিছিল কিন্তু সেয়া প্ৰথমে দেখিবলৈ পোৱা হোৱা নাছিল কেৱল সংবাদ মাধ্যমৰ তৎপৰতাত সংবাদ মাধ্যমে যেতিয়া সমগ্ৰ বাতৰি পুংখানুপুংখভাৱে আমি দেখুৱালোঁ তাৰপিছত যেন আৰক্ষীৰ কিছু তদন্তৰ গতি ক্ষিপ্ৰতৰ হোৱাৰ পৰিলক্ষিত হৈছে কিন্তু আজি যোৱা নিশা যেতিয়া গুৱাহাটীৰ পৰা বশিষ্ঠ আৰক্ষীৰ দল এটা ৰাওনা হৈছে নতুন দিল্লীলৈ তাৰপিছত চুবুৰীয়া যিখন উত্তৰ প্ৰদেশৰ ৰাজ্য তাৰ গাজিয়াবাদ বা মিৰাট আদি বিভিন্ন অঞ্চল খুব অপৰাধ প্ৰৱণতা ধৰণৰ এটা অঞ্চল আৰু সেই অঞ্চলত কিদৰে কি পৰিস্থিতিত সেই নিৰ্দিষ্ট ছাত্ৰীগৰাকী আছে সেয়া কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই কিন্তু পৰিয়ালৰ সৈতে আমি সঘনে যোগাযোগ ৰাখিছোঁ যিকোনো নতুন খবৰ আহিলে আমি দৰ্শকসকলক জনাব পাৰিম কিন্তু 4 দিন উকলিল অতি উদ্বেগজনক সমগ্ৰ বিষয়টো কাৰণ এগৰাকী ছাত্ৰী হঠাৎ নিখোজ হৈছে হাতত কোনো টকা পইচা লৈ যোৱা হোৱা নাই যিধৰণৰ আমি প্ৰাথমিক আমিও এটা এক প্ৰকাৰ অনুসন্ধান আৰম্ভ কৰিছিলোঁ কেৱল হাতত এটা মোবাইল ফোন লৈ দুজন যুৱকৰ সৈতে অপহৰণৰ কাণ্ডৰ মাজত এটা ৰহস্যজনক যিটো বিষয় বৰ্তমানৰ স্থিতি দেখিবলৈ পোৱা গৈছে সেয়া নিশ্চয় লক্ষণীয় তাৰ লগতে এটা নতুন খবৰ ৰশ্মিতা যে যি দুজন যুৱকৰ সৈতে বৰ্তমান সেই নিৰ্দিষ্ট কিশোৰীগৰাকী আছে তেওঁলোকৰ হাতত উদ্ধত মৰণাস্ত্ৰ থকাৰ তথ্য এটা প্ৰকাশ পাইছে গতিকে আৰক্ষীয়ে সমগ্ৰ বিষয়টো কিদৰে অনুসন্ধান চলাব কিশোৰীগৰাকী নিজে ব্যক্ত কৰিছে পৰিয়ালৰ লোকক
নিশ্চয় যোৱা নিশা এটা সাধাৰণ খুব 30 ছেকেণ্ড মানৰ এটা ফোনত কথা বাৰ্তা হৈছিল পৰিয়ালৰ সৈতে। এই নিৰ্দিষ্ট কিশোৰীগৰাকীয়ে স্পষ্টভাৱে পৰিয়ালৰ আগত জনাইছে যে দুজন মিৰাটৰ যুৱকৰ সৈতে সেই কিশোৰীগৰাকী আছে আৰু তেওঁলোকৰ হাতত পিষ্টল থকা বুলি এক প্ৰকাৰ তথ্য প্ৰকাশ কৰিছে। গতিকে এই সমগ্ৰ বিষয়টো আৰক্ষীয়ে কিদৰে তদন্তৰ এটা এংগেল হিচাপে ল'ব, কাৰণ যিটো প্ৰথম পৰ্যায়ত আৰক্ষীয়ে ক্লুলেছ হৈ আছিলে, কাৰণ ৰেলেৰে গৈ থকাৰ তথ্য প্ৰকাশ পাইছিল, তাৰপাছত আৰক্ষীয়ে গৈ থকা সময়ত মোবাইল টেষ্ট কৰিব পৰা হোৱা নাছিল। প্ৰথমে গোৱালপাৰা, তাৰপাছত নিউ জলপাইগুৰি, দুটাকৈ লোকেশ্যন ধৰা পৰিছিল। কিশোৰীগৰাকীক অপহৰণ কৰা হৈছে, যদি এয়া অপহৰণৰ ঘটনা তেতিয়াহ'লে আৰক্ষী বা পৰিয়ালৰ লোকক এতিয়ালৈকে ধন দাবী কৰা নাই এই অপহৰণকাৰীয়ে? নিশ্চয়, যিটো ক্ৰিমিনেল মটিভেশ্যন বা ক্ৰিমিনেলৰ যিটো এটা দিশ থাকিব লাগে সেই দিশটো কিন্তু আৰক্ষীয়ে বিচাৰিবলৈ সক্ষম হোৱা নাই। কাৰণ যুৱতী যিগৰাকী কিশোৰী নিৰ্দিষ্ট হৈছে তেওঁ হাতত এটা সাধাৰণ মোবাইল ফোন লৈ গৈছে আৰু মোবাইল ফোনটো অন হৈ আছে। গতিকে যদি ক্ৰিমিনেল এটা মাইণ্ড হ'ল হয় তেতিয়াহ'লে নিশ্চয় মোবাইল ফোনটো অফ হৈ থাকিলে হয় বা মোবাইল ফোনটো ক'ৰবাত পেলাই গৈ দুষ্কৃতিকাৰী এটা অপহৰণৰ কাণ্ড ৰূপ দিব চেষ্টা কৰিলে হয়। কিন্তু আজি ৰাতিপুৱা পৰ্যন্ত মোবাইল ফোনটো অন হৈ আছে, তাৰপিছত শেহতীয়া লোকেশ্যন যিটো গাজিয়াবাদ বুলি ধৰা পৰিছে। গতিকে তাৰপিছত আৰক্ষীয়ে নতুন দিল্লীৰ পৰা কিদৰে উত্তৰ প্ৰদেশৰ আৰক্ষীৰ সহায় ল'ব, ৰেল আৰক্ষীৰ সহায় ল'ব, গতিকে এই বিষয়টো কিছু অনুসন্ধানৰ প্ৰয়োজন আছে। আৰু যদি সঠিক আৰক্ষীয়ে ক্লু পায় তেতিয়াহ'লে নিশ্চয় কিন্তু সুস্থ সুশৰীৰে কিন্তু যিগৰাকী নিৰ্দিষ্ট সপ্তম শ্ৰেণীৰ ছাত্ৰী সেই ছাত্ৰীগৰাকীক কিন্তু মহানগৰ আৰক্ষীয়ে কিন্তু বিচাৰি উলিয়াবলৈ সক্ষম হ'ব। নিশ্চয়কৈ দীপাংকৰ, ধন্যবাদ আপোনালৈ। আৰু এনেদৰে দীপাংকৰে জনাইছে যে কেনেধৰণে আচলতে যুৱতী কিশোৰীগৰাকীক অপহৰণ কৰা হৈছিল আৰু এতিয়ালৈকে সকলো ঘটনা যিহেতু অপহৰণ বুলি কোৱা হৈছে ৰহস্যৰ বৰ্তত সোমাই পৰিছে যে এয়া আচলতে অপহৰণ নে আন কিবা। যিহেতু যুৱতীগৰাকীক যদি অপহৰণেই কৰা হৈছে তেতিয়াহ'লে পৰিয়ালৰ লোকক এতিয়ালৈকে অপহৰণকাৰীয়ে কিয় ধন দাবী কৰা নাই আৰু ফোনটো অন আছে? কিশোৰীগৰাকীৰ ফোনটো উৰুকাৰ দিনাখনৰ পৰা যিহেতু 4টা দিন উকলি গৈছে, 4টা দিনৰ পিছতো কিশোৰীগৰাকীৰ ফোনটো এতিয়ালৈকে অন আছে, সেই কথাই কি সূচাইছে আচলতে? যদি অপহৰণ কাণ্ড হ'লহেঁতেন তেতিয়াহ'লে হয়তো ফোনটো অফ হৈ গ'লহেঁতেন বা ফোনটো অফ কৰি কোনো স্থানত দুৰ্বৃত্তই পেলাই দিলেহেঁতেন আৰু যুৱতীগৰাকীক বা কিশোৰীগৰাকীক লৈ গ'লহেঁতেন তেওঁলোকৰ লগত সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰী। গতিকে কাৰ অভিসন্ধি বা কাৰ প্ৰৰোচনাত পৰি যুৱতীগৰাকীক এনেদৰে লৈ যোৱা হৈছে বা যুৱতীগৰাকীও ইয়াত কোনো ধৰণৰ মিথ্যাচাৰ আশ্ৰয় লৈছে নেকি? যিহেতু কালিৰ দিনটোত এটা 30 ছেকেণ্ডৰ ফোন কল পৰিয়ালৰ লোকলৈ কৰিছে যুৱতীগৰাকীয়ে আৰু তেওঁ কৈছে যে তেওঁৰ যি দুই যুৱক তেওঁৰ সৈতে আছে তেওঁলোকৰ হাতত আছে মাৰণাস্ত্ৰ। গতিকে সেই কথা কোৱাৰ পিছতে পুনৰ ফোন কাটি দিছে। গতিকে পৰিয়ালৰ লোক এতিয়া উপাহীন হৈ পৰিছে আৰু উত্তৰ প্ৰদেশৰ আৰক্ষীৰ সহায় ল'বৰ বাবে বৰ্তমান দিল্লীলৈ ৰাওনা হৈছে এই বশিষ্ঠ আৰক্ষীৰ দল আৰু পৰিয়ালৰ লোক। আৰু নিশ্চয়কৈ লক্ষণীয় হ'ব যে সমগ্ৰ ঘটনা যেতিয়া এই কিশোৰীগৰাকীক উদ্ধাৰ কৰা যাব তাৰপিছতহে স্পষ্ট হ'ব যে সমগ্ৰ ঘটনা আচলতে কি। জাগিৰোডৰ কুমৈতে গণপ্ৰহাৰত গৰু চোৰৰ হৈছে মৃত্যু। গণপ্ৰহাৰত মৃত্যু হৈছে জিন্তু দাস নামৰ এটা গৰু চোৰৰ। মৃত জিন্তু দাসৰ ঘৰ হৈছে কাৰ্বি আংলঙত। ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আন দুটাকৈ গৰু চোৰে। এখন বাহনেৰে পলায়ন কৰিছে গৰু চোৰ দুটাই। ঘটনাস্থলীত জাগিৰোড আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো। ঘটনাক লৈ এতিয়াও অঞ্চলজুৰি তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে। জনাইছো যে জাগিৰোডত এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে য'ত গণপ্ৰহাৰত মৃত্যু হৈছে গৰু চোৰৰ। জিতু দাস নামৰ এটা গৰু চোৰৰ গণপ্ৰহাৰতে মৃত্যু হৈছে। কাৰ্বি আংলঙত ঘৰ মৃত জিতু দাসৰ। ঘটনাস্থলীৰ পৰা আন দুটাকৈ গৰু চোৰে পলায়ন কৰিছে। এখন বাইকেৰে পলায়ন কৰিছে আন দুটাকৈ গৰু চোৰে। আগবঢ়াইছো ঘটনা সন্দৰ্ভত অজয় পালৰ ৰিপৰ্ট। পুৱতি নিশা আচলতে জাগিৰোডৰ যি কুমৈ সেই কুমৈত এই ঘটনা সংঘটিত হ'ল। এক হিংসাত্মক ঘটনা, যিহেতু গৰু চোৰৰ সন্দেহত এজন লোকক গণপ্ৰহাৰ কৰা হ'ল আৰু পৰৱৰ্তী সময়ত দেখা গ'ল যে জাগিৰোড যি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়লৈ আৰক্ষীয়ে সেই লোকজনক উদ্ধাৰ কৰি লৈ আহিছিলে আৰু পৰৱৰ্তী সময়ত দেখা গৈছে তেওঁৰ মৃত্যু হ'ল। আচলতে ঘটনাটো সংঘটিত হৈছিলে পুৱতি নিশা সেই অঞ্চলটো কুমৈ যি অঞ্চল সেই অঞ্চলটোৰ পৰা দুজন লোকৰ বাসগৃহৰ যি গোহালিৰ পৰা আচলতে তিনিটাকৈ গৰু
এই তিনটাকৈ চুরে আসলে চুরি করেছিল এখন বাহনত উঠাইছিলে আর রাইজ যথেষ্ট সষ্টম হয়ে আসে যেহেতু সেই অঞ্চলত বিগত বিভিন্ন বহু কেদিন ধরে আসলে গরু চোরের ঘটনা সংঘটিত হয়ে আসে আর সেই কালি যেটা এই তিনটাকৈ গরু বাহন উঠাই লোলে তিনটাকৈ চুরে আর সেই সময়তে রাইজ আহি উপস্থিত হয়েছিল আর রাইজক দেখা পায় যে দুটা চুরে আসলে সেই বাহনখন লৈ তেওঁলোকে সেই স্থানের পর পলায়ন করে আর এটা চোর সেই বাহনখনের পর রয়ে যায় আর সেই রয়ে যাওয়া চোরটুক জিতু দাস বলে ইতিমধ্যে জানিব পৰা গৈছে কাৰ্বি আংলঙত ঘৰ যিহেতু তেওঁৰ সৈতে এটা পৰিচয় পত্ৰ উদ্ধাৰ হৈছে আৰু সেই পৰিচয় পত্ৰত জিতু দাস বুলি উল্লেখ কৰা আছে গতিকে সেই জিতু দাসক আচলতে গণপ্ৰহাৰ কৰা হয় ৰাইজ যথেষ্ট উত্তেজিত হৈ আছিলে যিহেতু বিগত বহুদিন ধৰি সেই অঞ্চলটোত গৰু চোৰৰ ঘটনা সংঘটিত হৈ আছিল আৰু ৰাইজে উচ্চ মাধ্যম সোধাই সেই চোৰটোক আৰু পৰৱৰ্তী সময়ত আৰক্ষী আৰু দণ্ডাধীশ সেই অঞ্চলটোত সেই স্থানত উপস্থিত হয়গৈ আৰু চোৰটোক উদ্ধাৰ কৰে উদ্ধাৰ কৰি জাগীৰোডৰ যি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰাহি আৰু তাৰ কিছু সময় পিছতে আসলে চিকিৎসকে যে জিতু দাসক মৃত বলে ঘোষণা করে আর তারপরে দেখা গেছে যে অঞ্চল এক চেপা উত্তেজনায় বিরাজ করেছে কুমৈ অঞ্চলরে আসলে গরু আসলে তিনটাক গরু দুজন লোকর গোহালির সেই গরু তিনটাক চুর করে উঠাই আনিছিল সেই তিনটাক চুরে আর যেহেতু এটা চুর ইতিমধ্যে পরিচয় লাভ করা হয়েছে যে তার নাম জিতু দাস আসে ঘর কার্বি আংলঙত আসে আর যে দুটা চুর পলায়ন করলে আসলে এখন বাহন সহ বা গরু সহ এই বাহন লৈ দুটা চুরে পলায়ন করলে সেই দুটা চোরের কিন্তু তথ্য এতালেক পরিচয় কোনো উদ্ধার হওয়া নাই আর একই জায়গায় হয়তো হব লাগবে যেহেতু কার্বি আংলঙর বলে উল্লেখ করা হয়েছে যে জিতু দাসর ঘর কার্বি আংলঙত আর নিশ্চিতভাবে সেই কার্বি আংলঙর ফালেরপরাই হব নিশ্চয় কিন্তু আরক্ষীর তদন্ত হয়তো সকল পোহরলে আসবে পরবর্তী সময় কিন্তু এই মুহূর্তে আমি খবর লাভ করেছো যে আর কিছু সময় পিছতে জাগীর আরক্ষী গিয়ে সেই গাঁওখনত উপস্থিত হওয়ার যত সেই চোরটুক প্রহার করা হয়েছিল রাইজে গণপ্রহার করেছিল সেই স্থানত উপস্থিত হব আর তারপিছতে আর সবিশেষ তথ্য আমি লাভ করি এ পি এছ চি কেলেংকাৰ তদন্ত আছে অব্যাহত ৩৪গৰাকী বিষয়াৰ বিপদ নিশ্চিত শীঘ্ৰে চাকৰিৰ পৰা বৰ্খাস্ত হ'ব অভিযুক্ত ৩৪ বিষয়া ২৫ বিষয়াক জেৰাৰ অন্তত দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ হৈছে অভিযুক্ত বিষয়াসকলৰ হস্তাক্ষৰ নমুনা ফৰেন্সিকলৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে ২০১৩-১৪ বৰ্ষৰ বহু বিষয়াৰ জালিয়াতি নিৰীক্ষণ কৰিছে এছ আই টিয়ে নিৰীক্ষণত জালিয়াতি ধৰা পৰিলে গ্ৰেপ্তাৰ সম্ভাৱনা আছে এতিয়ালৈকে নিলম্বিত হৈছে ২৫গৰাকীকৈ ৰাজপত্ৰিত বিষয়া আর পূর্বতে খবরচর ডেপুটার বীরিনসি আছে আমার সত্যি বীরিনসি যেহেতু দ্বিতীয় পর্যায়ের এ পি এস সি কেলেঙ্কারি যে তদন্ত সেয়া অব্যাহত আছে আর এতালেকে যেহেতু ২৫গৰাকী রাজপত্রিত বিষয় নিলম্বন করা হয়েছে কিন্তু গ্রেপ্তার সংখ্যা এই তালিকাখন যিমানে বৃদ্ধি পাইছে যে গ্রেপ্তার করা হব বা তদন্ত প্রক্রিয়ালে অনা হব যেহেতু তদন্ত চলি আছে কিন্তু গ্রেপ্তার সংখ্যা যথেষ্ট কম যার ফলত এই তদন্ত প্রক্রিয়া অধিক লেহেমিয়া হয়ে গৈ আছে বীরিনসি নিশ্চয় রশ্মিতা যে দেখা পোৱা গৈছে এ পি এছ চিৰ যি কেলেংকাৰীৰ যি তদন্ত সেই তদন্তৰ আচলতে প্ৰথম পৰ্যায়ত যিধৰণে আচলতে একাংশ ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰিছিল আৰু তেওঁলোকক পোনে পোনে কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছিল পৰৱৰ্তী সময়ত তেওঁলোকক জেৰা কৰিছিল কিন্তু দ্বিতীয় পৰ্যায়ত যেতিয়া এইসকল ৰাজপত্ৰিত বিষয়াক যেতিয়া তেওঁলোকৰ বিৰুদ্ধে যি অভিযোগ উঠিছিল সেই অভিযোগসমূহৰ ভিত্তিত আচলতে তেখেতসকলক আচলতে গ্ৰেপ্তাৰ কৰা হোৱা নাছিল কেবলমাত্র দিসপুরের নির্দেশত এই সকল রাজপতি বিষয়ক জেরা করা হয়েছিল আর সুদপোষ করে দিনট সুদপোষ করা অন্তত বিয়লি ভাগত যাবলে দিছিল তাৰে মাজত মাত্র ৫গৰাকী রাজপতি বিষয়ক গ্রেপ্তার করা হল কিন্তু দেখা পোৱা গৈছে যে এস আই টিয়ে শেহতীয়াকৈ এই সকল রাজপতি বিষয়ের বিরুদ্ধে দ্বিতীয় পর্যায়ের যে তদন্ত আরম্ভ করেছে যে তেখেতসকলৰ যে হস্তাক্ষরের যে নমুনা সেই নমুনাসমূহ ফরেন্সিকলৈ পঠাই দিয়া হয়েছে বা তেখেতসকলৰ বিরুদ্ধে যিসমূহ বহি পোৱা গৈছিল সেইসমূহ বহি ফরেন্সিকত পঠিয়া দিয়া গৈছে যে সেইসমূহ বহিত আসলে কোনে কোনে লিখিছিল কার কার হস্তাক্ষর আছিল যেহেতু যিগৰাকী নবনীতা সমাৰ টেবুলেশন চিটত রাকেশ পালৰ অধ্যক্ষরে তাত আসলে আখর পোৱা গৈছিল সেই সকল রাজপতিত বিষয়ের বিরুদ্ধে এস আই টিয়ে মার্চ মাহৰ ভিতৰ সকলোখিনি তেখেতসকলে সম্পন্ন কৰিব লাগিব আৰু সম্পন্ন করার পাছত তেখেতসকলে যেটা উচ্চ ন্যায়ালয়ত সেই সকলোখিনি তথ্য পাতি যেতিয়া জমা দিব আৰু সেই তথ্য পাতিখিনির ভিত্তিতে আসলে এই ৩৪গৰাকী রাজপত্রিত বিষয়ার ভবিষ্যৎ আসলে নির্ভর করবো যে তেওঁলোকক যেহেতু বরখাস্ত করার পথতে এই মুহূর্তলৈকে আসলে সকলোখিনি গৈছে
কিন্তু দিশপুরে আসলে একটা কথা এই মুহূর্তে আসলে কব লাগবে যে দিশপুরে এই সকল রাজপত্রিত বিষয়া গ্রেপ্তারের আসলে রেহাই দিছে বলে আসলে কব লাগবে কেনো পূর্বতে যাউন্নগী রাজপত্রিত বিষয়া প্রথমে তখনকলের বিরুদ্ধে যোগ উঠেছিল তখনকল গ্রেপ্তার করেছিল পরবর্তী সময় তখনকলক সুৎপোষ করেছিল আর পরবর্তী সময় প্রায় দুবছর বা তিন বছর ধরে তখনকল কারাগার কটাবলগা হয়েছিল আর এই সকল রাজপত্রিত বিষয় ইতিমধ্যে চাকরিরপরাও বরখাস্ত হয়েছে কিন্তু এই চৌত্রিশগী রাজপত্রিত বিষয়ের ক্ষেত্রে দিশপুরে যেন কিছু দরদ দেখালে যার বাবে কেবল মাত্র বাছি বাছি পাঁচগী রাজপত্রিত বিষয়াক গ্রেপ্তার করল আর পরবর্তী পঁচিশগী রাজপত্রিত বিষয়াক নিলম্বন করেছে কিন্তু গ্রেপ্তার করবল যেন এই মুহূর্তে তখন এস আই টি এজন থমকি রল আর এস আই টিয়ে তদন্ত করবলে গিয়ে যুক্ত তথ্য প্রমাণ পাইছিল সেই তথ্য প্রমাণ সমূহের ভিত্তিত আসলে গ্রেপ্তার করবলে হয় কিন্তু গ্রেপ্তার নকি তখনকল কেবল সুৎপোষ করে আর তখনকল হস্তাক্ষরের নমুনা টেবুল এসন চিটর যুক্ত ভয়ঙ্কর জালিয়াতি করেছিল সেই সকলখিনি তথ্য প্রমাণ একগুট করে মার্চ মাহর ভিতর মার্চ মাহত যেহেতু এই এস আই টির মেয়াদ উকলি যাব গতি মার্চ মাহর ভিতর তখনকলে সেই সকলখিনি তথ্য প্রমাণ চৌত্রিশগী বিষয়ের বিরুদ্ধে ন্যায়ালয়ত যেটা দাখিল করব তৃতীয় আসলে এই চৌত্রিশগী রাজপত্রিত বিষয়ের ভবিষ্যৎ নির্ভর করব হয়তো তখনকলে সেই তথ্য প্রমাণের ভিত্তিতে চাকরিরপর বরখাস্ত হব আর পরবর্তী সময় ২০১৪ বর্ষ যখন রাজপত্রিত বিষয় আছে এই সকল রাজপত্রিত বিষয়ের বিরুদ্ধে সেই এস আই টিয়ে কিন্তু নিরীক্ষণ করে আছে যে কার কার বহি বিসঙ্গতি আছে কার কার নম্বর বহুয়ার প্রমাণ আছে সকলখিনি চাই আছে তখনকলের ভিতর যদি বহি কেলেঙ্কার বহি যদি জালিয়াতি করেছে নিশ্চয় সেই সকল গ্রেপ্তার হব পোনে পোনে ধন্যবাদ জানাইছো বিনসি আপোনালৈ আৰু এনেদৰে দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ হৈছে পঁচিছ বিষয়াক জেৰাৰ কৰা হৈছে আৰু তাৰপিছতেই দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ হ'ল অভিযুক্ত বিষয়াসকলৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰি এছ আই ডিয়ে নিশ্চয় ৰক্ষণীয় হ'ব খবৰ যাম অপৰাধ আমালৈ চিটি বিৰতি